এঞ্জেলাছা গুৱাহাটীৰ কৃত্ৰিম বানৰ যিটো সমস্যা সেই সমস্যাটো কৰবাত নহয় কৰবাত এটা শেষ নোহোৱা সাধুৰ লিখিয়া আৰু এই মুহূৰ্তত কোনো এখন গাঁৱত নাই আমি গুৱাহাটী মহানগৰীত আছো আৰু গুৱাহাটী মহানগৰীৰ এই যিটো পাঞ্জাবাৰীৰ পৰা বতাহ বুলি যোৱা যিটো পথ সেই পথটোৰ এয়া হৈছে অৱস্থা আৰু এয়া হৈছে দৃশ্য এই কণ যিসমূহ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ তেওঁলোকে পৰীক্ষাৰ বাবে হাতে হাতে দেখিছে আপোনালোকে মই অকণমান দৃশ্য দেখুৱালে হয়তো বুজিব যে গুৱাহাটী পৌৰ নিগমৰ যিসকল বিষয়া আছে কোটি কোটি টকা ছুপাৰ চাকাৰ লৈ তেওঁলোকে ৰাজপথত তেওঁলোকে থকা যিসকল বিষয় আছে সেই বিষয়সকলে এই ছবিখন চাওক এই কণ ছাত্ৰ ছাত্ৰীসকলে কিমান বিপদসংকুলভাৱে তেওঁলোকে এই পথটোৰে দৈনন্দিন তেওঁলোকে আহ যাহ কৰিছে মাত্ৰ এজাক বৰষুণ দিলে এই পথটোৰ অৱস্থা এই ধৰণৰ এটা অৱস্থাৰ সূচনা হয় এই যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে পৰীক্ষা দি তেওঁলোকে ঘৰলৈ আহিছে অভিভাৱকসকল আহিছে আমি এইকাৰণে তেওঁলোকক দৃশ্যটো দেখুৱাইছোঁ যে এই দৃশ্য দেখি যিসকল জনপ্ৰতিনিধি আছে পৌৰ নিগমৰ যিসকল লোক আছে বিষয় আছে তেওঁলোকে সেই দৃশ্যসমূহ চাওক আৰু দৃশ্যসমূহ চাই এবাৰ তেওঁলোকে বুজক যে আপোনালোকে দৈনন্দিন আহ যাহ কৰিছে বাইদেউ এই ধৰণৰ সমস্যা সদায় আপোনালোকে ওলাই দিয়ক ইয়াৰ পৰা ভাল লাহে লাহে গৈ থাকক সদায় আপোনালোকে এই ধৰণৰ সদায় আমি এই ধৰণৰ সমস্যাত সন্মুখীন হৈ আছো সদায় সন্মুখীন হয় এঞ্জেলা মই দৃশ্যটো দেখুৱাইছোঁ এই যিসকল ছাত্ৰ ছাত্ৰী তোমালোকে ভালকৈ যোৱা এই যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে এই ধৰণে এই পথটোৰে দৈনন্দিন তেওঁলোকে আহ যাহ কৰে চাওক দুয়োপাশে চাব এই ধৰণৰ ড্ৰেইন আছে আৰু কেনেবাকৈ যদি এই যিসকল ছাত্ৰ ছাত্ৰী আছে কেনেবাকৈ যদি ড্ৰেইনত তেওঁলোকৰ ভৰিখন সোমাই পৰে কোনোবা যদি ড্ৰেইনত তেওঁলোক সোমাই পৰে কিমান যে তেওঁলোকৰ এটা অবাঞ্ছিত অনাকাংক্ষিত এটা দুৰ্ঘটনা ঘটিব সেই কথাখিনি নিশ্চয় ছবিখন চাই গম পাইছে এই ধৰণে গুৱাহাটী মহানগৰীত থাকি গুৱাহাটী মহানগৰীৰ এটা পথত এই ধৰণে যদি বছৰৰ পাছত বছৰ যদি তেওঁলোকে হাৰাশাস্তি খাব লগা হয় তেতিয়াহ'লে ভাবক আপুনি ছবিখন কি ধৰণৰ উন্নয়ন গুৱাহাটী মহানগৰীত হৈছে ইয়াৰ যিসকল স্থানীয় লোক আছে সেই স্থানীয় লোকসকলো আজি ওলাই আহিছে তেওঁলোকে আমাৰ কেমেৰাৰ সন্মুখত তেওঁলোকে কিছু কথা ক'ব এইকাৰণে তেওঁলোকে ক'ব কাৰণ তেওঁলোকৰ এই যিটো সমস্যা বিভিন্ন সময়ত তেওঁলোকে সেই সমস্যাটোৰ কথা তেওঁলোকে অৱগত কৰিছে কিন্তু আজি কপতি সেই সমস্যাটো ক'ৰবাত নহয় ক'ৰবাত ইয়াৰ যিসকল বিষয়া আছে GMCৰ যিসকল বিষয়া আছে সেই বিষয়াসকলৰ হেমাহিৰ বাবে ক'ৰবাত নহয় ক'ৰবাত সেয়া স্থায়ী হৈ নাই ইয়াৰ যিসকল মহিলা আছে মই বাইদেউ অকণমান আপোনালোকক অকণমান যদি আপোনালোকে আহে কথাখিনি কয় অকণমান সুবিধা হ'ব ইয়াৰ মহিলাসকল এঞ্জেলা এই মুহূৰ্তত ওলাই আহিছে আৰু তেওঁলোকে কিছু কথা ক'ব কিহৰ কাৰণে এই ধৰণৰ এটা অৱস্থাৰ সূচনা হৈছে এই যিটো পথ এটা ব্যস্ত পথ আপোনালোকৰ দৈনন্দিন আমি দেখিলোঁ কেমেৰাৰ সন্মুখতে দেখিছোঁ আপোনালোকে এইফালে আহক কেমেৰাৰ সন্মুখতে দেখিছোঁ ইমান ছাত্ৰ ছাত্ৰী আহ যাহ কৰে গুৱাহাটী পাব্লিক স্কুল ইয়াৰ কাষতেই এই ধৰণে যাব লগা হৈছে বতাহগুলি প্ৰাথমিক বিদ্যালয়খন আছে এই ধৰণৰ যিটো পৰিৱেশ হৈছে কিয় আজিলৈকে কিয় সমস্যাবিলাক সমাধান কিয় নহয় ইয়াৰে সমস্যা আছে আমাৰ তিনিটা আমাৰ আগতে আছিলে এইটো কেঁচা ৰাস্তা আছিল তাৰ কেঁচা ৰাস্তাটো অলপ চাপৰ আছিল তেতিয়া বৰষুণ দিলে পানীখিনি গুচি যায় এতিয়া ৰাস্তাটো বনাই ল'লোঁ আমি সহল প্লাছ এই পাব্লিক স্কুলৰ ৱালখন দিলে তেতিয়া ৱালখনৰ এতিয়া আছিলে ড্ৰেইন আছিলে এটা এতিয়া ড্ৰেইনটো বন্ধ হৈছে ড্ৰেইনটো বন্ধ হোৱাৰ কাৰণ হৈছে এই অসজাগতা মানুহে মানে নলাত জাবৰ জোঁথৰ প্লাষ্টিক এইবিলাক পেলায় ভুল কিন্তু মানুহৰো আছে মানুহৰো ভুল আছে অসজাগতা অসচেতন অজ্ঞান বুলি কৈছোঁ মই তেওঁলোকে মানে কেঁচা সামগ্ৰী আৰু আপোনাৰ কাঠৰ সামগ্ৰী পৰ্যন্ত ড্ৰেইনত পেলায় সেনেকৈ ড্ৰেইনবিলাক বন্ধ হৈছে প্লাছ আমি 5-6 জুনত এটা গাঁত খান্দিলোঁ এই পাব্লিক স্কুলৰ এই ফিল্ডেদি তাৰে পিছত তেতিয়া আধৰুৱা হৈ থাকিল কাৰণ এই আৰ্মি ৱালখন আছে প্ৰব্লেম তেওঁলোকে মানে স্কুলৰ বেৰখন দিয়াৰ কাৰণে আৰ্মিৰ যিখন ৱাল আছে সেইখন ওখ কৰাৰ কাৰণে এই পানীটো ওলাই যাব নোৱাৰে কথাটো সেইটোৱে আৰু এটা কথা কওক এতিয়া আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে এতিয়া ইয়াৰ পৰা পৰীক্ষাৰ বতৰ পৰীক্ষা চলি আছে যাব পাৰিছেনে তেওঁলোকে যাব মানে এনেকৈ পানী গছকি গৈ আছে মানে এনেকুৱা গাড়ী জাম হৈ যায় সিটো পাৰৰ গাড়ী ইটো পাৰে আহিব নোৱাৰে ইটো পাৰ গাড়ী সিটো পাৰে যাব নোৱাৰে এনেকুৱা সমস্যা হয় ল'ৰা ছোৱালীবোৰ পাৰ হ'ব নোৱাৰে তাৰোপৰি মানে যেতিয়া ৱালখন দিলে ৱালখন দিওঁতে তেওঁলোকে মানে ৱালৰ মাজেদি এটা ছিষ্টেম ৰাখিব লাগিছিলে যাতে ড্ৰেইনটো ভিতৰেদি দকৈ খান্দি সিফালে পাৰ কৰাই দিব লাগিছিলে সেইটোও নকৰিলে আৰু সিফালে আমি ব্লক কৰি দিলে সেইটো কাৰণেও পানীটো পাৰ হৈ যাব নোৱাৰে তথাপিও মানে এটা ছিষ্টেম কৰি তেওঁলোকে দিব পাৰিলেহেঁতেন কিন্তু সেইটো যেতিয়া বন্ধ কৰি দিলে ইফালে গোটেই নালাত জাবৰ জোঁথৰ ওচৰৰ মানুহবিলাকে কি কৰে কাৰোবাৰ তিৰপাল এখন ফাটিলেও ড্ৰেইনত পেলায় কলেজ বা কাটিলেও মানুহো সজাগ সচেতন হ'ব লাগিব কথাটো মানুহো সজাগ সচেতন হ'ব লাগিব কিন্তু এতিয়া কোনোবা বিষয় আহিছে নে আপোনালোকে যিটো অৱগত কৰিছে গুৱাহাটী পৌৰ নিগমক যে আমাৰ এই ধৰণে ৰাস্তাটোত পানী অৱগত কৰাৰ পাছত তেওঁলোকে কি কৈছে যে পানীৰ ব্যৱস্থাটো কি ধৰণে স্থায়ী সমাধান কৰিব পাৰে স্থায়ী সমাধান কৰিবলৈ কোনো যত্ন কৰা নাই ইয়াত ৰাজনীতি চাল থাকে এইডোখৰ পৰা গোটেইখিনি কৰিব ইয়াত ৰাজনীতি কৰিবলৈ আহিব ক'বহি আমি ভাল কৰি দিম বুলি আজিলৈকে কিন্তু ভাল আমি সমস্যা ভুগিয়ে আছোঁ এনেদৰে প্ৰতিশ্ৰুতি দিয়ে আছে কাম কিন্তু সমাধা হোৱা নাই আজি যদি আমাৰ ইয়াত কাৰোবাৰ খুব সাংঘাতিক অসুখ হৈ যায় এম্বুলেঞ্চ এখন নাহে আমি পণবন্দী হৈ পৰিলোঁ এই ড্ৰেইনটোৰ কাৰণে এতিয়া আপোনালোকে ঘৰৰ পৰা ওলাব ভয় লগা হৈছে ঘৰত থাকিব লগা হৈছে এতিয়া যিখিনি এই যে DC অফিচৰ লগত যোগাযোগ কৰা হৈছে আকৌ
স্কুল মানে মেনেজমেণ্ট কমিটিৰ লগত সেইটো মানে সচেতন নাগৰিক কেইজনমান মানে গৈ তেনেকৈ তেওঁলোকে কথা বতৰা পাতি আহিছে 2-3 দিন গৈছে এতিয়ালৈকে তেওঁলোকে একোৱে ৰেছপন্স কৰা নাই ঠিক আছে এয়া ছাত্ৰ ছাত্ৰীসকল আছে এঞ্জেলা গতিকে ছাত্ৰ ছাত্ৰীসকলে আপোনালোকে চাওক এই ধৰণে এই যিসমূহ কিতাপ পত্ৰ তেওঁলোকে লৈ আহে পৰীক্ষা তেওঁলোকে দিবলৈ আহিছে গতিকে এই ধৰণে তিতা তেওঁলোকৰ কাপোৰে তেওঁলোকে ঘৰত প্ৰৱেশ কৰে গতিকে এই কণ ছাত্ৰ ছাত্ৰীসকলৰ কথাও গুৱাহাটী পৌৰ নিগমে এবাৰ নাভাবেনে চৰকাৰখনে নাভাবেনে যিগৰাকী জনপ্ৰতিনিধিক ইয়াৰ তেওঁলোকে নিৰ্বাচন কৰে সেই জনপ্ৰতিনিধি গৰাকীয়ে তেওঁলোকে এই কথাসমূহ নাভাবেনে যে গুৱাহাটীত বানপানী হ'বই সেয়া সকলোৱে জানে যে এজাক বৰষুণ দিলে গুৱাহাটীত বানপানী হয় কিন্তু ইয়াৰ স্থায়ী সমাধানটো ক'ত কোটি কোটি টকা জাবৰ নিষ্কাশনৰ নামত প্ৰতি বছৰে ব্যয় কৰে চৰকাৰী ধন কিন্তু তাৰ পাছতো আজিকৈ প্ৰতি গুৱাহাটীৰ যেকেইটা পথ উপপথ আছে এই পথ উপপথৰ পৰা কিন্তু আজিলৈকে সেই সমস্যা নিৰ্মূল কৰিব পৰা নাই গতিকে ভুলটো ক'ত কেৰুণটো ক'ত সেই কথাখিনি কিন্তু যিসমূহ অভিযন্তা আছে গুৱাহাটী পৌৰ নিগমৰ অভিযন্তা সেই অভিযন্তাসমূহ কিন্তু বিজ্ঞানসন্মতভাৱে এটা বিশ্লেষণ নাই যাৰ বাবে এই ধৰণে যিসকল সাধাৰণ নাগৰিক আছে তেওঁলোক পণবন্দী হৈছে তেওঁলোক গৃহবন্দী হৈছে জমৰ যাতনা তেওঁলোক ভুগিছে মই অকণমান ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ কথাও অকণমান শুনো তোমালোকে দৈনন্দিন কেনেকৈ যোৱা স্কুলত পানীৰে যোৱা পানীৰে যোৱা নে এই তেওঁলোকে নাজানে ক'ব তুমি কোৱা এইফালে যাওঁতে তোমালোকে পানী সদায় পোৱা নে পাওঁ পানী পোৱা তুমি কোন ক্লাছত পঢ়া 3 ক্লাছ এতিয়া তোমালোকৰ কি পৰীক্ষা চলি আছে আজি কিহৰ পৰীক্ষা আছিলে গণিতৰ পৰীক্ষা এই পানী চব গছকিয়ে গৈছা তোমালোকে পানীৰে গৈছা দিগদাৰ হৈছে নেকি তোমালোকৰ দিগদাৰ হৈছে তেওঁলোকে ক'ব নোৱাৰে তেওঁলোক একেবাৰে তেওঁলোক কণমানি কিন্তু আপুনি ছবিখন দেখিছে এই যিসকল কণমানি আছে এই কণমানিসকলে দৈনন্দিন এই যিটো পথ আছে চাওক এই পথটোৰে এই ধৰণে হাতত তেওঁলোকৰ চেণ্ডেলযোৰ তেওঁলোকে এই ধৰণে স্কুলৰ পৰা তেওঁলোকে আহোঁতে কিমান দূৰ পানী কিমানলৈকে আছে সেইফালে পানী আপোনাৰ এই স্কুললৈকে আছে একদম কোন ক্লাছত পঢ়ি আছে আপুনি 10ত পৰীক্ষা চলি আছে দৈনন্দিন এই ধৰণে হাতত চেণ্ডেলযোৰ লৈ পাছফালে বেগখন লৈ ইউনিফৰ্মযোৰ পিন্ধি আপোনালোকে এই ধৰণে যাব লগা হয় কষ্ট হৈছে কি ক'ব কিয় এই ধৰণৰ সমস্যা নকৰে জনপ্ৰতিনিধি আহে ইয়াত আহে নে নাহে এইবোৰ চাব আহে সকলো ছাত্ৰ ছাত্ৰী এনেকৈ যায়নে আপোনালোকৰ এনেকুৱাই যায় এঞ্জেলা পৰিৱেশটো দেখি আছে আৰু এই যিসকল লোক আছে তেওঁলোক আজি ওলাই আহি তেওঁলোকে কথাখিনি কৈছে আৰু ইয়াত যিসকল জ্যেষ্ঠ লোক আছে তেওঁলোকৰ পৰা জানো খুৰা অকণমান মই আপোনাৰ ওচৰলৈ আহিছোঁ এই যিটো পথ এই পথৰ অৱস্থা কেইদিনমান পূৰ্বে লোকসভা নিৰ্বাচন গ'ল গুৱাহাটীৰ যিসমূহ ফ্লাড ফ্ৰী কৰিব বুলি কৈছিল গুৱাহাটীৰ পথ উপপথ পানীৰ যিসমূহ আছে সেইবোৰ ঠিক কৰিব বুলি কৈছিল কেতিয়াবা আপোনালোকৰ ইয়াত আহিছেনে জনপ্ৰতিনিধি কৈছেনে ক'ত প্ৰতিনিধি আহে বস্তুটো চাব 1 নম্বৰ আমাৰ মানুহৰ ভুল আপুনি ধৰক জাবৰ জোঁথৰ ঘৰলৈ বজাৰ কৰি মানুহৰ ভুল আছে জাবৰ জোঁথৰ আনি নালাটো খাই নালাত পেলাই দিছে কলঠক খাব খাই নালাটোত বস্তুবিলাক পেলাই দিব পাহাৰৰ মাটি কাটি নালা চব মাৰা খাই গৈছে যাই তাৰপিছত আৰু আছিল 3টা নালা থাকোঁতে স্কুলো মাৰি দিলা এই সিফালেও আছিল সিফালতো মাৰি দিলা দি এটা নালাই দি এই পাহাৰৰ পানী চব ইফালে ওলাই যায় কিন্তু এটা নালাই দি ইমান পানী যাবতো নোৱাৰে পাৰে নেকি দেই এইটো স্কুলে এইটো বন্ধ কৰি দিছে তাৰপিছত ইফালে আৰ্মিও বন্ধ কৰি দিছে যেতিয়া গোটেই ৱাল মাৰি দিয়াৰ পাছত এই মানুহখিনিৰ হাহাকাৰ হৈছে কথাটো এইটোৱে এঞ্জেলা যথেষ্ট অসুবিধা হৈছে আৰু ইয়াত কাৰণ কেইবাটাও আছে ইয়াৰ কাৰক কেইবাটাও আছে এই যিটো কৃত্ৰিম মানুহৰ সমস্যা এই সমস্যাৰ আগত কেইবাটাও কাৰক আছে কাৰণ এই ধৰণে লোকসকলেও কৈছে যে মানুহ সজাগ আৰু সচেতন নহয় যিসকল জনসাধাৰণ আছে তেওঁলোকেও যথেষ্ট পৰিমাণে তেওঁলোক অসজাগ তেওঁলোকেও সজাগ সচেতন নহয় তেওঁলোকে জাবৰ জোঁথৰ যিসমূহ থাকে সেই বস্তুসমূহ তেওঁলোকে ইয়াত পেলাই তাৰ বাবে যথেষ্টখিনি ড্ৰেইনসমূহ ইতিমধ্যে পৰিপূৰ্ণ হৈ পৰে তাৰ পাছতে সেই ড্ৰেইনৰ যিসমূহ পানী সেই পানী নিৰ্গত হ'ব নোৱাৰে তাৰ বাবে যথেষ্ট অসুবিধা হয় আনহাতে এই যিখন স্কুল ইয়াত আছে গুৱাহাটী পাব্লিক স্কুল সেই গুৱাহাটী পাব্লিক স্কুলৰ নিৰ্মাণ কাৰ্য তেওঁলোকে যেতিয়া চলাইছিল তাতো ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ আনপ্লেন আছিল তেওঁলোকে এটা প্লেন কৰি তেওঁলোকে এই ধৰণে এখন ৱাল তেওঁলোকে তাত নিদিলে যাৰ বাবে এই যিসকল ছাত্ৰ ছাত্ৰী আছিল তেওঁলোকক পণবন্দী কৰা হ'ল তেওঁলোকে দৈনন্দিন এই ধৰণে যাব লগা হ'ল গতিকে এজাক বৰষুণ যদি দিয়ে আজি কিছু বৰষুণৰ মাত্ৰাটো যিহেতু আজি অকণমান পাতলীয়া কিনকিনীয়া বৰষুণ কিন্তু যদি ধাৰাসাৰ বৰষুণ দিয়ে ইয়াত আপুনি চাব ইয়াত একাঠো নহয় ইয়াত এককাল পানী হয় একাটো নহয় এককাল পানীৰে এই ধৰণে যাব লাগে আৰু এই পথটোৰে চাওক এই যি দুগৰাকী কণমানি গৈছে মোৰ পাছফালে কেমেৰাত কাকলিয়ে দেখুৱাইছে এই যি দুগৰাকী ছাত্ৰ ছাত্ৰী গৈছে তেওঁলোকে এই ধৰণে হাতে হাত ধৰি গৈছে যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে কিন্তু এতিয়ালৈকে গুৱাহাটীৰ এই পানীৰ ব্যৱস্থাটো এই কৃত্ৰিম বানৰ এই সমস্যাটো কিয় সমাধান নহ'ল এয়া মহানগৰবাসীৰ এটা প্ৰশ্ন যিটো প্ৰশ্নৰ উত্তৰ তেওঁলোকে কেতিয়াও নাপায় কেতিয়াবা মাত্ৰ নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ মাজত ৰৈ যায় কেতিয়াবা ভাষণৰ প্ৰসংগত নেতাই বহুখিনি কথা কৈ থৈ যায় বহুখিনি টকা খৰচ কৰি জাবৰ নিষ্কাশন পদ্ধতিসমূহ তেওঁলোকে উলিয়ায় কিন্তু দুদিন পাছত সেই সকলোবোৰ ফুটুকাৰ ফেন হয় আমি সেইবোৰ বিভিন্ন সময় দেখি আহিছোঁ বিজয় আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ
আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ